আজিৰ ৰেচিপিটোৰ কাৰণে লৈছোঁ বিলাহী আদা নহৰু জলকীয়া জালুক লং ইলাচি দালচেনি খুন্দি লৈছোঁ পিঁয়াজ লৈছোঁ কঁঠাল গুটি কেইটামান এইদৰে বইল কৰি লৈছোঁ এটা আলু দুফাল কৰি লৈছোঁ আৰু মাংস নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেল ডায়েছ ডট কে ৱৰ্ল্ডৰ অন্য এটা নতুন ৰেচিপি ভিডিঅ'লৈ আহকচোন ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ কেৰাহীখন পাতি কেৰাহীখন গৰম হোৱাত দিছোঁ পাঁচফোৰণ এতিয়া ইয়াতে দিম কাটি লোৱা পিঁয়াজখিনি পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে অলপমান ফ্ৰাই কৰি ল'ম এতিয়া ইয়াতে দিম খুন্দি লোৱা আদা নহৰু জালুক জলকীয়া লং ইলাচি পেষ্টটো ইয়াৰ কেঁচা গোন্ধ যোৱালৈকে অলপ ফ্ৰাই কৰি লৈছোঁ এতিয়া ইয়াতে দিছোঁ মুৰ্গী মাংসখিনি মুৰ্গী মাংসখিনিত মই 2 চামুচ নেমু ৰস মিহলাই থৈছিলোঁ যাতে মাংসখিনি ভাগি নাযায় এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ এতিয়া ইয়াতে দিছোঁ হালধি গুড়া জিৰা গুড়া ধনিয়া গুড়া আৰু দিছোঁ অলপমান গৰম মছলা সোৱাদ অনুসৰি দিছোঁ নিমখ গোটেইখিনি ভালদৰে মিলাই লৈছোঁ এতিয়া মাংসখিনি সিজিবৰ কাৰণে ঢাকন দি অলপ সময় ৰাখি থ'ম পাঁচ মিনিটমান ঢাকন আঁতৰাই লৰাই লৰাই সিজোৱাৰ পাছত মাংসবোৰ প্ৰায় সিজিছেই এতিয়া ইয়াতে দিম আলু আলুটো মই বইল কৰি লৈছিলোঁ অলপ আলুটো এইদৰে ভাঙি দিছোঁ আৰু দিছোঁ কঁঠাল গুটিখিনি কঁঠাল গুটিখিনিও এইদৰে ভাঙি দিম হাতেৰে আশা কৰিছোঁ ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পাইছে আৰু বহুতে এইদৰে বনাই নিশ্চয় খায় আৰু ইয়াতে দিছোঁ কাটি লোৱা বিলাহীখিনি গোটেইখিনি মিহলাই লৈছোঁ আৰু যিসকলে এই ৰেচিপিটো ট্ৰাই কৰা নাই নিশ্চয় এবাৰ ঘৰত ট্ৰাই কৰি চাব খাই ভাল পাব ভিডিঅ'টো যদি ভাল পায় ভিডিঅ'টোত লাইক শ্বেয়াৰ কমেণ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকে 2 মিনিটমান ঢাকন দি সিজোৱাৰ পাছত অলপ নিমখ কম হোৱা যেন লাগিলত অলপমান নিমখ দিলোঁ এয়া ভালদৰে গোটেইখিনি মিহলাই দিছোঁ এতিয়া ইয়াতে পানী দিছোঁ আন্দাজমতে পানীখিনি দি পানীখিনি উতল আহিবৰ বাবে ঢাকন দি পুনৰ ৰাখি থ'ম দহ মিনিটমান উতল অহাৰ পাছত এয়া চাওক পানীখিনি কমি গ'ল গ্ৰেভিটো মোক ইমান পৰিমাণতে লাগে মুৰ্গী মাংসৰ সৈতে কঁঠাল গুটি ৰেডি হৈ গ'ল এতিয়া গেছটো অফ কৰি দিছোঁ এয়া চাওক কঁঠাল গুটি মুৰ্গী মাংসৰ সৈতে ৰেডি হৈ গ'ল খাবৰ বাবে ভিডিঅ'টো কেনে পালে জনাবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ